অসমত বেগৰ ফেক্টৰী আৰু মোৰ হাতত আপোনালোকে যি দুটা বেগ দেখিছে এই দুটা বেগ অসমত তৈয়াৰ কৰা হৈছে আৰু অসমৰ দুজন যুৱকে এইবোৰ বেগ নিৰ্মাণ কৰিছে আৰু অসমত এটা বেগৰ ফেক্টৰী আজি আমি দেখুৱাম কিদৰে বেগ তৈয়াৰ কৰা হয় কিদৰে বেগ বজাৰ যায় আৰু কেনেকৈনো তেওঁলোকৰ মনলৈ আহিলে আইডিয়াটো এইবিলাক গোটেই সুৰাতৰ পৰা আনিছোঁ এতিয়া আমাৰ কাটিং চলি আছে আপুনি চাব পাৰে এইটো হলকে বেগৰ পিছফালে বেগৰ যোনটো পিছফালৰ ষ্ট্ৰেপ থাকে সেইটো প্ৰথমতে বনিলে আমিও প্ৰথমতে থাৰ্ড পাৰ্টিৰ পৰা মেনুফেকচাৰ কৰাই পেলাই আমি সাপ্লাই কৰিছিলোঁ কিন্তু তাত ইমানেই কোৱালিটি প্ৰব্লেম পালোঁ স্কুল বেগছবিলাক আপোনাৰ 400ৰ পৰা ষ্টাৰ্ট হয় 800লৈকে আছে যোনটো বেগ আমাৰ মাৰ্কেটত মেনুফেকচাৰিং হৈ আছে আপোনাৰ 250 টকা সেইটো বেগ আহি কিনে মাৰ্কেট আহি পাওঁতে 1200 টকা হৈ যায় দুইজনে 1.5 লাখ ইনভেষ্ট কৰি টোটেল 3 লাখ দি ষ্টাৰ্ট কৰিছিলোঁ আমাৰ এতিয়া ডাইৰেক্টলি ষ্টিচিঙত ইনভলভ আছে 12জন আৰু প্লাছ আমাৰ চেলছৰ আৰু এডমিনিষ্ট্ৰেশ্যনৰ মিলাই টোটেল 15জন ষ্টাফ আছে আমাৰ হয়তো কিছু বছৰ আগতে এইটো কথা ভাবিব পৰা হোৱা নাছিল কিন্তু এতিয়া অসমত গুৱাহাটীত বেগৰ ফেক্টৰী হৈছে মোৰ হাতত আপোনালোকে যিবোৰ দেখিছে এইটো এটা বেগ এইটো বেগ বা এনেধৰণৰ উন্নত মানৰ বেগ এইবোৰ বেগ এতিয়া বৰ্তমান অসমত তৈয়াৰ কৰা হয় অসমৰ দুজনকৈ উদ্যোগী যুৱক তেওঁলোকে চৰকাৰী চাকৰি কোনোবাই ব্যক্তিগত চাকৰি কোনোবাই বুৰগাঁৱত চাকৰি কৰিছিল সেই চাকৰি বাদ দি আত্মনিৰ্ভৰশীল হ'বৰ বাবে বাছি ল'লে ব্যৱসায়ৰ পথ আপোনালোকে দেখিব কেৱল এইবোৰ বেগ আৰু এই বেগবোৰ ইতিমধ্যে বিভিন্ন অৰ্ডাৰ বিভিন্ন তেওঁলোকে তৈয়াৰ কৰিছে কিদৰে বেগ তৈয়াৰ কৰা হয় কেনেদৰে তেওঁলোকৰ মনলৈ এই কথাটো আহিল তেওঁলোকক আমি চিনাকি কৰি দিম আৰু এই যি সামগ্ৰী ক'ৰ পৰা আনে কেনেকৈ হ'ল কিমান লাভ হয় বা কোনোবা যদি নিবনুৱা যুৱক যুৱতীয়ে বেগৰ ব্যৱসায়েৰে স্বাৱলম্বী হ'ব বিচাৰে তেতিয়া এইসকলক যোগাযোগ কৰিব পাৰিব এই দুজন উদ্যমী যুৱক তন্ময় আৰু ৰূপম এই দুইজনে গুৱাহাটীত এই বেগৰ যিটো ইণ্ডাষ্ট্ৰী প্ৰতিষ্ঠা কৰিছে কেনেধৰণে মনলৈ আহিল এই গোটেই বিষয়টো কি ক'ব আপোনালোকে বেগৰ এটা ফেক্টৰী কৰিছে সাধাৰণতে এইটো অসমত আগতে হোৱা নাছিল কি ক'ব বিচাৰিব কেনেকৈ মনলৈ আহিল আচলতে আমি 2023 আমি আৰম্ভ কৰিছিলোঁ আমাৰ এই বিজনেছটো তো আমি যেতিয়া চাকৰি কৰি আছিলোঁ তন্ময় যেতিয়া আমেৰিকান এক্সপ্ৰেছত আছিলে আৰু মই যেতিয়া কোল্ডেক্সত এজ এ ডিজি মেনেজাৰ হিচাপে কৰি আছিলোঁ তাতে আমি বহুত ধৰণৰ মানে কিছুমান ইছ্যু পাইছিলোঁ যেনেকুৱা আপোনাৰ কৰ্পৰেট পলিটিক্স তাৰপিছত কিবা কিবি আপোনাৰ অসমত বহুত বস্তু আছে যিবিলাকৰ কাৰণে আমি বাহিৰত যাব লাগে আমাৰ ইয়াতে ল'ৰা ছোৱালীবিলাক বাহিৰত চাকৰি কৰিব যাব লাগে বেংগলোৰত যায় দিল্লীত যায় কিন্তু ইয়াতে কোনো ধৰণৰ ৰিজনেল অফিচ নাই কাৰণে বাহিৰত যাব লাগে তো আমি দুটা ভাবিলোঁ যে আমি কিবা এনেকুৱা এটা আৰম্ভ কৰোঁ য'ত আমি লাভান্বিতও হওঁ আৰু লগতে আমি মানুহক যাতে সংস্থাপন দিব পাৰোঁ চবতছে ডাঙৰ কথা অসমৰ ল'ৰা ছোৱালী যাতে আমাৰ অসমৰ ল'ৰা ছোৱালী অসমতে থাকিব পাৰে তো সেইটো ভাবি কিনে আমি 2023 আমি এই বেগৰ ফেক্টৰীটো আৰম্ভ কৰিলোঁ আৰু অসমত যোনটো মাৰ্কেট হয় এইটো বহুত ধুনীয়া মাৰ্কেট বহুত মানে ব্ৰড মাৰ্কেট হয় ইয়াতে আপোনাৰ মেনুফেকচাৰিং ইউনিট বহুত কম তো আমি ভাবিলোঁ যদি আমি ইয়াতে এটা মেনুফেকচাৰিং ইউনিট বহাব পাৰোঁ তো আমি গোটেই নৰ্থ ইষ্টৰ মাৰ্কেটটো কেপচাৰ কৰিব পাৰিম তো আমাৰ মেইন মটিভটোৱে আছিলে সেইটো যে আমি ইয়াতে সংস্থাপন দিয়া আৰু ইয়াৰে মাৰ্কেটটো লোৱা আৰু ইয়াৰে মানুহক স্বাৱলম্বী কৰা যে অসমৰ মানুহ ইচ্ছা কৰিলে এটা মেনুফেকচাৰিং ইউনিট যিকোনো বস্তুৰ বহাব পাৰে আৰু যিটো আপোনালোকৰ এনেধৰণৰ বেগ যথেষ্ট উন্নত মানৰ নহয় জানো আপুনি যদি দেখুৱাই এইবোৰ বেগ আপোনালোকৰ কাচ্চি হয় নামটো বহুত এট্ৰেক্টিভ দেই হয় কাচ্চি অৰ্থাৎ এইটো বুজাইছে নেকি আপোনালোকে কেটছ কৰিব লাগে মাৰ্কেট তেনেকুৱা এটা হয় দিব বিচাৰিছে একচুৱেলি এইটো কেটচি মিনিংছ হৈ গ'ল আপোনাৰ জাপানিজ টাৰ্মত আপোনাৰ কেটছ তো আমাৰ নামটো ৰখাৰ আৰু এটা আমি অসমৰো যিকোনো নাম ৰাখিব পাৰিলোঁ হয় কিন্তু আমাৰ টাৰ্গেট হৈ গ'ল যে আমি পেন ইণ্ডিয়া মাৰ্কেট ল'ব লাগে আমি অসমৰ দুটা যুৱক হৈ কিনে আমিও অসমত ইণ্ডিয়াত আমি বিজনেছ কৰিব পাৰোঁ বুলি আমি মানুহক দেখাব বিচাৰোঁ তো সেইটো কাৰণে আমি নামটো এনেকুৱা হিচাপত ৰাখিছোঁ যাতে পটককৈ মানুহে ধৰিব নোৱাৰে যে আমি অসমৰে হয় বুলি কিন্তু আমি এইটো প্ৰুভ কৰিব বিচাৰোঁ যে এটা অসমীয়া মানুহ ধুনীয়াকৈ বিজনেছ কৰি মাৰ্কেটত নিজৰ দবদবা এটা ৰাখিব পাৰে বুলি সেইটো হিচাপত আমি নামটো ৰাখিছোঁ হয় এইবোৰ বেগ ইতিমধ্যে দেখুৱাইছোঁ এইবোৰ যথেষ্ট এইবোৰ কোনেও ক'ব নোৱাৰে যে অসমত নিৰ্মাণ কৰা হৈছে কেনেকৈ প্ৰস্তুত কৰা হয় বেগ আমি দেখুৱাওঁ আপোনালোকে সামগ্ৰীখিনি ক'ৰ পৰা আনে এইবোৰ কি কাটি থোৱা আছে একচুৱেলি আমাৰ যিকোনো বেগ আমাৰ ষ্টিচিং আৰম্ভ হোৱাৰ আগতে আমি ফাৰ্ষ্টতে আমি কাটিং কৰোঁ ফেব্ৰিকটো আমি চুৰাটৰ পৰা অহাৰ পিছত আমি স্পঞ্জ আনো চব হয় এইবিলাক গোটেই চুৰাটৰ পৰা আনিছোঁ এতিয়া আমাৰ কাটিং চলি আছে আপুনি চাব পাৰে ধুনীয়াকৈ কাটিং কৰিছে এইটো ক'ত ব্যৱহাৰ হয় এইটো আপোনাৰ বেগৰ পিঠিত ব্যৱহাৰ হয় এইবোৰ যে স্পঞ্জ দেখি আছে এইবোৰ চব পাৰ্ট বাই পাৰ্ট কাটিং হয় তো
তো এইবোৰ চব কাটিং হোৱাৰ পিছত এখনতে কাটিং কৰে ইয়াৰ পিছত আপোনাৰ মেচিনত যায় তাৰ পিছত এইটো ষ্টিচিং হয় এইটো এই সামগ্ৰীখিনি ক'ৰ পৰা আনে আপোনালোকে আমি সুৰাটৰ পৰা আনো দিল্লীৰ পৰা আনো হয় আৰু মাজে সময়ে আমি কলকাতাৰ পৰা আনিব লগা হয় কেতিয়াবা যদি বেছি ইমাৰ্জেঞ্চি হয় বাট সুৰাটৰ কাপোৰৰ কোৱালিটিটো বহুত ভাল হয় সেইকাৰণে আমি প্ৰায়ভাগ আমাৰ ক্লায়েণ্টক সুৰাটৰ কাপোৰে প্ৰিফাৰ কৰোঁ ইয়াত বিভিন্ন ধৰণৰ যুৱক এখেতসকল ব্যস্ত হৈ আছে আৰু বেগ তৈয়াৰত ব্যস্ত তন্ময় আছে উদ্যমী যুৱক অসমত ইয়াৰ আগতে নিশ্চয় কোনো বেগৰ কোনো ফেক্টৰী নাছিল এনেকুৱাটো আমি শুনা নাছিলোঁ নহয় জানো আছে কিন্তু স্মল স্কেলত আছে প্লাছ আপোনাক কমিটমেণ্ট দিব নোৱাৰে কিন্তু আমাৰ মানে মেইন USP হৈ গ'ল ইউনিক চেলিং প্ৰপ'জিশ্যন যে আমি যোনটো কমিট কৰোঁ সেই হিচাপে আমি কোৱালিটিও দিওঁ প্লাছ ডেলিভাৰী টাইম লাইনো দিওঁ সেইটো কাৰণে আমাৰ একচুৱেলি মাৰ্কেটত চাহিদাটো অকণমান বেছি আগৰ পৰাও আছিলে কিন্তু তাত মানে কি হয় কোৱালিটি ইছ্যু বহুত বেছি আহে আমিও প্ৰথমতে থাৰ্ড পাৰ্টিৰ পৰা মেনুফেকচাৰ কৰাই পেলাই আমি ছাপ্লাই কৰিছিলোঁ কিন্তু তাত ইমানেই কোৱালিটি প্ৰব্লেম পালোঁ আমি ভাবিলোঁ নাই নিজৰ যদি আৰম্ভ নকৰোঁ তেতিয়াহ'লে আমাৰ যিখিনি একুৱাৰ কৰিছোঁ মাৰ্কেটৰ কাষ্টমাৰ সেইখিনি আমাৰ লগত বেছি সময় কাম নকৰিব কি কি বেগ তৈয়াৰ কৰা হয় আপোনালোকৰ আমাৰ ছাৰ মষ্টলি বেকপেকছত বেছিকৈ কাম কৰোঁ কিন্তু তাৰ উপৰিও আমাৰ এনেকুৱা টয়লেটাৰী বেগ এইবিলাকত আপোনাৰ গ্ৰুমিং কিট চিটবিলাক ইউজ কৰিব পাৰে ছেভিং কিট লোশ্যন গ্ৰুমিং কিট প্লাছ এইটো এটা জিম বেগৰ আজিকালি খুব ডিমাণ্ড তেওঁলোকৰ মাৰ্কেটিঙৰ কাৰণে এইটো জিমৰ কাৰণে স্পেচিয়েলি মানে বনোৱা হৈছিলে মেক্সিমাম ফিটনেছ তেনেকুৱা আৰু এইটো এটা অৰ্ডাৰ আছিলে নৰ্থ ইষ্ট ৰেলৱেৰ কাৰণে যোনবিলাক টুল কিমেন থাকে কিমেনবিলাকৰ কিছুমান সঁজুলি থাকে যোনবিলাক বহুত হেভি থাকে ৱেইট এইবিলাক বেগ মানে ইমান ডিউৰেবল বনোৱা হয় যে ইয়াত 20-25 কেজি যদিও দিয়ে তেতিয়াও আপোনাৰ 1.5 years আৰামছে লাষ্ট কৰে তেনেকুৱা আৰু তাৰপিছত এইবিলাক স্কুল বেগ এইবিলাক চব ৱাটাৰ ৰেজিষ্টেণ্ট ফেব্ৰিক হয় ইয়াত যোনবিলাক ফেব্ৰিক পায় ইয়াতো পায় বৰ পাতল থাকে আৰু ৱাটাৰ ৰেজিষ্টেঞ্চ কেপাচিটিটো কম থাকে তো সুৰাটৰ পৰা যেতিয়া আনো এইবিলাকৰ ৱাটাৰ ৰেজিষ্টেঞ্চটো বাঢ়ি যায় মানে নৰ্মেল ৰেইন অকণমান মানে পানী চানী তিতিলেও কোৱালিটি বহুত ভাল মেইনলি কোৱালিটিৰ দুটা বস্তুৱে থাকে এটা আপোনাৰ মেটেৰিয়েলছ কি ইউজ কৰিছে এটা ষ্টিচিঙত কিমান গুৰুত্ব দিছে আৰু এইটো কি এইটো এটা ডেলিভাৰী বেগ হয় ছাৰ এইবিলাকত বহুত বেছি ৱেইট দিয়ে এৰাউণ্ড 40-45 কেজিছ ডেইলি ৱেইট দিয়ে ডিউৰেবল বহুত হ'ব লাগে এইবিলাক বেগছ প্লাছ ডেলিভাৰী বয়বিলাকে যাতে কষ্ট নাপায় ইয়াত ৱেল পেডেড হয় মানে বস্তুবিলাক প্লাছ এইবিলাক জইণ্টছবিলাকত এক্সট্ৰা ষ্টিচ দিয়া হয় যাতে বহুত লং লাষ্টিং হয় বেগছবিলাক আৰু এতিয়া আপুনি অকণমান যদি দেখুৱাই ইয়াৰ ইতিমধ্যে আমি দেখিছোঁ বহুত কেইবাজনো আছে হয় ছাৰ কিমানজনক আপোনালোকে এতিয়া কিমানজনে আপোনালোকৰ ফেক্টৰীৰ লগত ইয়াৰ লগত আছে আমাৰ এতিয়া ডাইৰেক্টলি ষ্টিচিঙত ইনভলভ আছে 12জন আৰু প্লাছ আমাৰ চেলছৰ আৰু এডমিনিষ্ট্ৰেশ্যনৰ মিলাই টোটেল 15জন ষ্টাফ আছে আমাৰ অৰ্থাৎ আপোনালোকৰ এই ফেক্টৰীৰ লগত প্ৰায় 15-20জন যুৱকক আপোনালোকে কৰ্মসংস্থাপন দিছে তেওঁলোক আত্মনিৰ্ভৰশীল হৈছে ইয়াত থাকি অকণমান যদি দেখুৱাই দিয়ে কোনে কি কৰে আপুনি হয় ছাৰ আমাৰ তাত যেতিয়া কাটিং ৰুমত কাটিং হৈ আহে তাৰপিছত পাৰ্ট বাই পাৰ্ট ষ্টিচিং হয় এটা মেচিনতে চব কাম নহয় মানে এটা মেচিনতে গোটেই বেগটো সম্পূৰ্ণকৈ নহয় প্ৰথমতে এইবিলাক এটা এটা পাৰ্ট হয় এইবোৰ যে দেখিছে এটা ছিংগল বেকৰ পাৰ্ট এটা মেচিনত ষ্টিচ হ'ব তাৰপিছত এইটো হ'লগৈ বেগৰ পিছফালে বেগৰ যোনটো পিছফালৰ ষ্ট্ৰেপ থাকে সেইটো প্ৰথমতে বনিলে তাৰপিছত বেক পাৰ্টৰ অকল খালীকৈ বেক পাৰ্টটো ষ্টিচ হ'ব তাৰ ওপৰত গোটেইটো যেতিয়া ষ্টিচ হৈ পেলাই এটা এছেম্বল হ'ল বেক পাৰ্টটো বনিলে হয় হয় এটা বেক পাৰ্ট এখেতে যিটো তৈয়াৰ কৰি আছে এনেকুৱা হয় এখেতে তৈয়াৰ কৰা হয় হয় তাৰপাছত এইটো যদি মেচিনত চাই ইয়াৰ ফ্ৰণ্ট পাৰ্টটো ৰেডি হৈ আছে ফ্ৰণ্ট পাৰ্টখিনি চেইনৰ সৈতে ইয়াত ৰেডি হোৱা হৈছে তাৰপিছত ছাইড পাৰ্টটো আৰু এটা মেচিনত ৰেডি হৈ আছে এইফালে যেতিয়া গোটেইখিনি এছেম্বল হৈ পেলাই ৰাউণ্ড ষ্টিচিং ফাইনেলটো হয় তেতিয়া মেইন প্ৰডাক্টটো ওলাই আহে হয় ছাৰ অৰ্থাৎ ইয়াত প্ৰায় 12জন যুৱক এইদৰে চিলোৱাত ব্যস্ত হৈ আছে আৰু চিলোৱাত ব্যস্ত হৈ থকাৰ লগে লগে এটা বেগ তৈয়াৰ কৰিছে সকলোৱে নিজৰ কাম কৰি আছে কাৰণ এইটো প্ৰত্যেকজনে কৰাৰ পাছত এটা বেগ তৈয়াৰ কৰা হয় দিনটোত আপোনালোকৰ যিবোৰ অৰ্ডাৰ আপুনি ক'লে যে দিনটোত আপোনালোকে কাষ্টমাইজ অৰ্ডাৰ লয় নহয় জানো কিমান আপোনালোকৰ অৰ্ডাৰ প্ৰতিমাহে আহে বা দিনটোত কিমান বেগ আপোনালোকে তৈয়াৰ কৰে আমাৰ অন ছিজনত আপোনাৰ মাহত আমাৰ 8,000 বেগৰ ওপৰত আহে অৰ্ডাৰ আৰু যিহেতু এতিয়া অফ ছিজন হৈ আছে আমাৰ অফ ছিজনত আমি 3,000কৈ আমি বেগ প্ৰডাকশ্যন কৰি আছোঁ আৰু কাষ্টমাইজ বুলিলে বহুতে নাজানিব পাৰে কিন্তু কথা হ'লগৈ যে এই ইয়াত আপুনি যদি কোনোবা এটা বেগ তৈয়াৰ কৰিব বিচাৰে আমি ইতিমধ্যে 2জনৰ নম্বৰ দি দিছোঁ কোনোবাই যোগাযোগ কৰিব পাৰে আৰু তেওঁলোকে নিজৰ পচন্দৰ বেগ কাষ্টমাইজ অৰ্থাৎ নিজৰ যে মোক এনেকুৱা চাইজৰ বেগ লাগে সেইটো নহয় জানো কাৰোবাক লাগিব পাৰে ডাঙৰ কাৰোবাক সৰু কাৰোবাক ভিতৰত হয়তো বেছিকৈ লাগিব কাৰোবাক চেইন অলপ বেছি লাগে কাৰোবাক হেভি লাগে আপোনাৰ পচন্দৰ অনুসৰি আপোনাৰ যেনেকৈ বিচাৰিছে তেনেকৈ বেগ কিন্তু মাত্ৰ এটা বা দুটা বেগ হ'লে তেখেতসকলৰ অসুবিধা হয়
অলপ যদি অন্ততঃ 50 40টা 100টা এনেকুৱা অৰ্ডাৰ দিলে ভাল হয় কাৰণ কোনোবাই যদি আপোনাক কৰিব পাৰে মোক এটা বেগ বনাই দিয়ক তেতিয়াতো আপোনাৰ খৰচ বেছি হ'ব মোৰ খৰচা বেছি হৈছে ইলেক্ট্ৰিচিটি বিল তেতিয়াও বেছি দাম দিব লাগিব হয় আমাৰ ৰিটেইল আউটলেট আছে শিলপুখুৰীত যদি কাৰোবাক সিংগল পিচ লাগে 1 পিচ 2 পিচৰ কিবা ৰিকুৱাৰমেণ্ট থাকে আমাক কণ্টেক্ট কৰিলে আমি পঠিয়াই দিওঁ কৰিয়াৰ কৰি বা আমাৰ ৰিটেইল আউটলেট যদি ভিজিট কৰে তেওঁলোকে তেনেকৈও বেগছ ল'ব পাৰে এতিয়া আৰু এটা কথা এই বেগখিনি তৈয়াৰ হ'ল অসমত এই বেগ তৈয়াৰ কৰা হৈছে বজাৰৰ দামতকৈ ইয়াৰ দামৰ কি পাৰ্থক্য আছে দাম কম বেছি আপোনালোকে কি ক'ব বিচাৰে বজাৰৰ দামতকৈ আপুনি কোৱালিটিও বেটাৰ দামো বেটাৰ পাব কোৱালিটিও বেটাৰ পাব কোৱালিটি ৱাইজ বহুতখিনি বেটাৰ দাম কেনেকুৱা আপোনালোকৰ আমাৰ 250 ৰুপিজৰ পৰা যোনবিলাক স্লিং বেগছ থাকে সৰু চাইজৰ সেইবিলাক ষ্টাৰ্ট হয় আপ টু 800 লৈকে ভাল হেভি বেগছ আছে আৰু আমি যিখিনি দেখিলোঁ স্কুল বেগ কেনেকুৱা ধৰণৰ ৰেঞ্জত আছে সেইখিনি স্কুল বেগছবিলাক আপোনাৰ 400ৰ পৰা ষ্টাৰ্ট হয় 800 লৈকে আছে আৰু যিটো 400ৰ পৰা বেগ ষ্টাৰ্ট হয় জেনেৰেল মাৰ্কেটত যিটো আমি দেখোঁ যে দিল্লীৰ পৰা আহে বা আন আমি দেখোঁ বজাৰত সেইবোৰৰ দাম এনে কিমান থাকে আপোনাৰ ধৰক 400 সেইটো কিমান ৱাৰেণ্টি থকা যদি আপুনি বেগ মাৰ্কেটত ল'বলৈ যায় তেতিয়াহ'লে 1000ৰ তলত নাপায় আপুনি 1 year ৱাৰেণ্টিৰ তলত বেগ আমি কিন্তু সেইটো প্ৰভাইড কৰোঁ 8 months 10 months 12 months এনেকুৱা এইটো আমি ক'ব পাৰোঁ নেকি যে যি 1000 টকীয়া বেগ যিটো তন্ময়ে কৈছে যে 1000 টকীয়া বেগ পোৱা যায় সেই 1000 টকীয়া বেগ আপোনালোকে 500 মান টকাতে দিব পাৰে আৰামছে দিব পাৰিম আমি প্লাছ ৱাৰেণ্টি দি আছোঁ আপুনি দেখিছে আজিকালি বেগৰ যোনটো মাৰ্কেট হয় বেগৰ মাৰ্কেটত এটা বহুত ডাঙৰ এটা লুপ হল সোমাই আছে যোনটো বেগ আমাৰ মাৰ্কেটত মেনুফেকচাৰিং হৈ আছে আপোনাৰ 250 টকা সেইটো বেগ আহি কিনে মাৰ্কেট আহি পাওঁতে 1200 টকা হৈ যায় এইটো 1200 টকাৰ বেগে নহয় ইমান মাৰ্জিন কিয় লাগে আমাৰ মানুহৰ পৰা আমি এই 600 টকাত যদি দিওঁ আমাৰ আৰামছে আমি দিব পাৰোঁ 600 টকাত 1 year ৱাৰেণ্টি এটা বেগ আমি আৰামছে দিব পাৰোঁ যোনটোৰ কষ্টিং আহি আছে আপোনাৰ 300 টকা হয় আমি দেখুৱাই আছোঁ এইখিনি বেগ ইয়াত তৈয়াৰ কৰি থকা হৈছে এনেধৰণে বেগৰ এইবোৰ আকৌ এজনে এইটো লগোৱাত ব্যস্ত হৈ আছে নহয় জানো এইবোৰ যিবোৰ ক্লিপবোৰ লগোৱা হয় হয় ইয়াৰ প্ৰতিটো সামগ্ৰী এখেতসকলে তৈয়াৰ কৰে অৰ্থাৎ চুৰাট দিল্লীৰ পৰা যিখিনি প্ৰয়োজনীয় সামগ্ৰী মেটেৰিয়েল সেইখিনি অনা হয় অনাৰ পাছত ইয়াত প্ৰতিজন লোকে নিজৰ নিজৰ কামত ব্যস্ত হৈ যায় কোনোবাই পিছফাল কোনোবাই আগফাল কোনোবাই চেইন এই সকলোখিনি লগাই তাৰপাছত এটা এটা বেগ তৈয়াৰ হয় এনেধৰণৰ এটা এটা বেগ হয়তো ক'ব নোৱাৰিব যে এইখিনি বেগ অসমত তৈয়াৰ কৰা হৈছে যিটো নামটো এটা ব্ৰেণ্ড যি ব্ৰেণ্ডিং সেই ব্ৰেণ্ডিংটো দিয়া হৈছে এনেকুৱা যেন এইটো এটা নেশ্যনেল যিহেতু পেন ইণ্ডিয়ান এখেতসকলে কৈছে যে গোটেই সমগ্ৰ ভাৰততে এওঁলোকে নিজৰ ব্যৱসায় প্ৰসাৰ কৰিব বিচাৰে আৰু সেইকাৰণে বেগৰ এটা ব্ৰেণ্ড নেম দিয়া হৈছে এইদৰে আৰু এইবোৰ বেগৰ দাম কিমান এইবোৰ বেগৰ আপোনাৰ 450 টকাতে এই ধৰণৰ বেগটো পাব এইটো হয়তো বজাৰ মূল্য যদি আন কোম্পানীৰ আপুনি লয় হয়তো মই ক'ব পাৰিম যে 1000 টকাৰ তলত নাপাব গতিকে 450 বা 500 হ'লেও অৰ্থাৎ 50% প্ৰায় ডিছকাউণ্ট নহয় জানো বজাৰতকৈ প্ৰায় 500 টকাতে এনেধৰণৰ উন্নত মানৰ বেগ পাব এতিয়া আপোনালোকৰ যেতিয়া ব্যৱসায়টো আৰম্ভ কৰিছিল আপোনালোকৰ কিমানমান ইনভেষ্টমেণ্ট প্ৰথমতে কৰিছিল কাৰণ বহুতে হয়তো জানিব বিচাৰিব যে এনেকুৱা ধৰণৰ ব্যৱসায় এটা কৰোঁ কিমানমান মূলধনৰ প্ৰয়োজন আমি ফাৰ্ষ্ট টাইম যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ একদম ন্যূনতম আমাৰ ইনভেষ্টমেণ্ট আছিলে দুইজনে 1.5 লাখ ইনভেষ্ট কৰি টোটেল 3 লাখ দি ষ্টাৰ্ট কৰিছিলোঁ যিহেতু তেতিয়া আমাৰ মেনুফেকচাৰিং ইউনিটৰ ছেটআপটো নাছিলে আমি জাষ্ট থাৰ্ড পাৰ্টিৰ পৰা মানে মেনুফেকচাৰ কৰাই পেলাই ছাপ্লাই কৰিছিলোঁ যেতিয়া লাহেকৈ আমাৰ অকণমান কেপিটেলটো হ'ল তাৰপিছত ভাবিলোঁ যে নাই নিজে যেতিয়া কৰিম কোৱালিটি আৰু বেটাৰ হ'ব মাৰ্জিনছ আৰু অলপ ভাল হ'ব সেই ভাবি পেলাই লাহে লাহে নিজৰ মানে বিজনেছৰ পৰা ওলোৱা টকাই ৰিইনভেষ্ট কৰি পেলাই আমি লাহেকৈ মানে আগবাঢ়িলোঁ ডাঙৰ লাহে লাহে আপোনালোকে নতুন হয় ছাৰ প্ৰথমতে ডাইৰেক্টলি 5টা নাছিলে এটাৰ পৰা 2টা 2টাৰ পৰা 3টা অৰ্ডাৰ যিহেতু বাঢ়ি গ'ল লগে লগে ডিমাণ্ড হিচাপত মানে আমি মেচিনাৰী প্ৰডাকশ্যন কেপাচিটিখিনিও বঢ়ালোঁ এতিয়া আপোনালোকৰ যিখিনি আছে মাৰ্কেটিংটো আপোনালোকৰ ধৰক কেনেকৈ কৰে বা কি ধৰণে আপোনালোকৰ আগবঢ়াই নিয়ে হয় মাৰ্কেটিঙৰ কাৰণে আমি ৰিচেণ্টলি আমাৰ এটা চেলছ হেড এগৰাকী আমি হায়াৰ কৰিছোঁ এখেত আমাৰ পুষ্পদীপ হয় আপোনাৰ পৰা জানিব দিম পুষ্পদীপ ডাঙৰীয়া যে গোটেই মাৰ্কেটিঙৰ প্ৰক্ৰিয়াটো যিহেতু অসমৰ এটা বেগ 3 বছৰ হৈছে এতিয়াও কোমলীয়া বুলি ক'ব লাগিব কেনেকৈ আপোনালোকে ৰাইজৰ মাজলৈ মানুহৰ মাজলৈ নিব বা কেনেধৰণে গোটেই মাৰ্কেটিংটো কৰে প্ৰথম আমি কাষ্টমাৰক কি ধৰণৰ বেগ লাগে বা কেনেকুৱা ধৰণৰ বেগ লাগে সেইটোৰ ওপৰত আমি ফ'কাছ কৰোঁ ছেকেণ্ড আমি কোৱালিটিৰ ওপৰত ভাল ফ'কাছ ৰাখোঁ কিয় বেলেগ মাৰ্কেটৰ যিবিলাক বেগ থাকে সেইবিলাক ছিংগল ষ্টিচিং দি কেনে এৰি দিয়ে কিন্তু আমাৰ চববিলাক বেগত ডাবল ষ্টিচিং থাকে যোনটো আমাৰ বেগটো আৰু ভাল কৰি দিয়ে আৰু লগতে এনেকুৱা নহয় যে আমি চেল কৰাৰ পিছত কাষ্টমাৰজনক পাহৰি যাওঁ আমি ফোন কৰোঁ আপডেট লওঁ আৰু তেখেতৰ কিবা ধৰণৰ প্ৰব্লেম থাকিলে সেইটো আমি ছল্ভ কৰোঁ যোনটোৰ কাৰণে কাষ্টমাৰটো আকৌ আমাৰ তাতলৈকে আহে আৰু বজাৰত এই বেগটো উপলব্ধ কৈছে যে শিলপুখুৰীত এখন ষ্ট'ৰ আছে এনেই বজাৰত দোকানত এই বেগটো পোৱা যায়নে বা কি কৰিব পাৰে আমাৰ ৰিটেইল ষ্ট'ৰত আমি ছিংগল বেগৰ বিক্ৰী কৰোঁ যোনটোত আপোনাৰ ৱাৰেণ্টি থাকে আৰু কাষ্টমাৰে সেই যোনটো বেগ মাৰ্কেটত 1000
তো আজিকালি কি মানুহৰ মাইণ্ডৰ এটা আছে যে মই ভাল বেগ এটা ল'ব কৈ 1200 টকা কিবা এনেকুৱা দাম এটা এক্স এমাউণ্ট এটা লাগে বাট আমাৰ তাতে সেইটো বেগে আপুনি 600 700 800 লৈকে ভাল বেগ এটা পাই যাব আপুনি যোনটো 2 বছৰ 3 বছৰ আৰামছে লাষ্টিং যায় আপুনি বহুত অসমীয়া যুৱক আছে এতিয়া হাতত পইচা আছে কিন্তু ব্যৱসায়ৰ আইডিয়া নাপায় ব্যৱসায়ৰ আইডিয়া নাপায় তেওঁলোকে দেখা যায় যে একেগিটা বিজনেছৰ ভিতৰতে ঘূৰি থাকে আপোনালোকে 3 লাখ টকা আৰম্ভ কৰিছিল তাতকৈও কমতো আৰম্ভ কাৰণ আপোনালোকে এটা মেচিনৰ পৰা আৰম্ভ কৰিছিল এতিয়া 6টা হ'লগৈ তাতকৈ কমৰ পৰাও পাৰি নেকি পাৰি 100% পাৰি যিকোনো বিজনেছত যদি সোমাই প্ৰথম ষ্টাৰ্ট কৰাটো ডাঙৰ কথা বেছি চিন্তা কৰি থাকিব নালাগে আমি যোনটো দেখিলোঁ আমি জপিয়াই পৰিলোঁ আমি চিন্তা কৰি থাকিলোঁ কি হ'ব প্ৰফিট হ'ব নে লছ হ'ব যি হ'ব দেখা যাব বুলি দুইজনে সোমাই দিলোঁ লাহে লাহে আইডিয়া পালোঁ কি কৰিলে ভাল হ'ব কেনেকৈ কৰিলে ভাল অনলাইন মাৰ্কেটত কৰিম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ সেইটো এতিয়া লাইনটো বেলেগ পাই গ'লোঁ মেনুফেকচাৰিঙত সোমালোঁ তেনেকৈ এটা লাইন কিবা এটা যদি ইউনিক ধৰি পেলাই সোমাই লাহে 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 বাঢ়ি বাঢ়ি গৈ আপোনাৰ মানে এইটো মাল্টিপ্লাই হ'বই আৰু এইটো আপোনাৰ জৰিয়তে মানে এইটো আমি ক'ব বিচাৰিছোঁ আমাৰ অসমৰ যিমান মানুহ আছে বা যোনে ভাবি আছে যে মই বিজনেছ এটা কৰিম বুলি ঘৰত বহি আছে মই এইটো কওঁ আপোনালোকে ভাবি নাথাকিব আপোনালোকে আগবাঢ়ি আহক হাতত যদি আপোনাৰ যে 500 টকা এটাও আছে আপুনি যদি ভাবিছে মই এটা চাহৰ দোকান দিম আপুনি দিয়ক আপোনাৰ চাহৰ দোকান কেতিয়া আপোনাৰ নিজৰ এটা চাহৰ ব্ৰেণ্ড হৈ যাব গমেই নাপাব আমাৰ অসমত বহুত স্ক'প আছে মানুহ মানে গম নাপায় আপুনি যদি সব জাগায় জাগায় যায় সব জাগাতে আপুনি চাব আমাৰ ইয়াতে নেচাৰেল ৰিচোৰ্চ বহুত আছে অসমখন চাৰিওফালৰ পৰা নেচাৰেল ৰিচোৰ্চ দি ভৰা মানুহেৰে ভৰা আমাৰ ইয়াতে মানুহ বহুত ধৰণৰ আছে যোনটো বস্তু দিল্লীত নাই দিল্লী আপোনাৰ এইবিলাক শুকান জাগাত নাই কিন্তু আমাৰ এটা বহুত ভাল স্ক'প আছে আমাৰ মাৰ্কেটখনো খোলা তো ইয়াতে যদি কোনোবাই যদি বিচাৰে যে মই আজি কিবা এটা বিজনেছ কৰিম সিহঁতে লগে লগে কৰিব লাগে আৰু চবতছে ডাঙৰ বস্তু হ'ল ধৈৰ্য বিজনেছ যদি কৰি আছে ধৈৰ্যটো ৰাখক ছাকচেছ আহিবই আহিব আৰু তেতিয়া আমি অসমৰ পৰাই মই এইটো চবকে আহ্বান কৰোঁ যে অসমৰ মানুহ যাতে এইটো বস্তু আঁকোৱালি লয় চবে ঘৰে ঘৰে যাতে এটা টাইম নিজৰ সৰু সুৰাকৈ হ'লেও মেনুফেকচাৰিং ইউনিট খুলিব পাৰে সেইটোৱে মই আহ্বান কৰোঁ ধৈৰ্য আৰু কনচিষ্টেঞ্চি এটা যথেষ্ট গুৰুত্ব কাৰণ ধৈৰ্য লাগিবই যদি ব্যৱসায়ত ৰাতিৰ ভিতৰতে লাভ বিচাৰে অসমীয়া মানুহে সেইটোতো নহ'ব নহয় লাগি থাকিব লাগিব ডেডিকেশ্যন লাগিব আজি আপোনাৰ হোৱা নাই চেল অহা নাই বা বস্তু এটা আপুনি মাৰ্কেটত বিক্ৰী হোৱা নাই বনাই ৰাখিছে লাগি থাকিব লাগিব আপুনি এপ্ৰ'চ কৰক এটা ৰাস্তা হোৱা নাই আপুনি ছেকেণ্ড এটা ৰাস্তা বিচাৰক যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ আমি ড'ৰ টু ড'ৰ মাৰ্কেটিং কৰিছিলোঁ প্ৰথমতে 2-এটা অৰ্ডাৰ পালোঁ তাৰপিছত নোপোৱা হ'ল তাৰপিছত ভাবিলোঁ আমি কেনেকৈ আৰু এইটো মানে বেলেগ এটা মাৰ্কেটিং ল'ব পাৰোঁ তাৰপিছত দেখিলোঁ ইণ্ডিয়া মাৰ্টে আমাক বহুত সহায় কৰিলে তাৰপিছত ইণ্ডিয়া মাৰ্টৰ চবৰে এটা টাইম থাকে ফেজ থাকে কেতিয়াবা ডাউন হয় কেতিয়াবা আপ হয় যেতিয়া ইণ্ডিয়া মাৰ্টে আমাক সহায় নকৰিলে তেতিয়া আমি চালোঁ আৰু কি বেলেগ অপশ্যন আছে ফেচবুকৰ মাৰ্কেটিং যোনটো আছে ফেচবুক এডছ তাৰ পৰা আমাৰ বহুতখিনি মানে এডছৰ পৰা অহা হ'ল চ' এটা ৰাস্তা যদি বন্ধ হৈ যায় তাৰ বেলেগ মানে অল্টাৰনেটিভ কি আছে সেইটো বিচাৰি পেলাই লাগি থাকিব লাগিব তেতিয়াহে মানে আগবাঢ়িব বস্তুটো আমি যোনটো শিকিলোঁ মানে গুৰুত্বপূৰ্ণ কথা কাৰণ এখেতসকলে কৈছে যে ব্যৱসায় যেতিয়া আৰম্ভ কৰিছিল ভাবি থকা নাছিল ব্যৱসায় আৰম্ভ কৰিলে নিশাৰ ভিতৰতে এখেতসকল কাৰ্যকৰী হোৱা এনেকুৱা হোৱা নাই যে ৰাতিৰ ভিতৰতে ছাকচেছফুল হোৱা নাই তাৰপাছত লাহে লাহে ড'ৰ টু ড'ৰ মাৰ্কেটিং কৰিলে তাৰপাছত আন উপায় সহায় ল'লে আৰু অৱশেষত গৈ এনেধৰণৰ এটা ফেক্টৰী য'ত প্ৰথমতে এটা মেচিন আছিল বুলি কৈছে এতিয়া প্ৰায় 5-6টাকৈ মেচিন আছে যি দুজন যুৱকে চাকৰি কৰিছিল আত্মনিৰ্ভৰশীল হৈছিল এতিয়া সেই ফেক্টৰীত 12-13জন যুৱক ইয়াত কাম কৰি আছে অৰ্থাৎ 12-13জন যুৱকক এখেতসকলে দৰমহা দিয়ে আৰু এনেদৰেই এই যিটো প্ৰায় 3-4টা ৰুমৰ এটা ঘৰ আৰু তাতে এটা ফেক্টৰী তৈয়াৰ হৈছে আৰু ফেক্টৰীয়ে কোৱা হৈছে যে প্ৰতি মাহত 8,000 পৰ্যন্ত বেগ এখেতসকলে বিক্ৰী কৰি আহিছে আৰু প্ৰতি মাহে অন্ততঃ লাখ টকা এখেতসকলে উপাৰ্জন কৰিছে এই বেগৰ পৰাই আৰু তাতকৈ ডাঙৰ কথা যে সকলোৱে ডেডিকেশ্যনেৰে কাম কৰি আহিছে গতিকে অসমত বেগৰ ফেক্টৰী ইয়াৰ পূৰ্বে আছিল যদিও ইমান এটা বৃহৎ প্ৰসাৰত হোৱা নাছিল গতিকে ব্ৰেণ্ডিঙে এই ফেক্টৰীৰে বৰ্তমান আৰম্ভ হৈছে ফেক্টৰী চলিছে আমি দুইজনৰ নম্বৰ দি দিছোঁ যোগাযোগ কৰিব আৰু অসমীয়া যুৱক দুজনক আপোনালোকে অনুপ্ৰেৰণা দিয়ক উৎসাহ দিয়ক আপোনালোকে যদি কিবা বেগত আমি দেখিছোঁ বহুত স্কুল বেগ আছে কোনোবা বিদ্যালয়ে যদি বিচাৰে কম দামত ইয়াৰ পৰা বেগ ল'ব পাৰিব আৰু আমি আশা কৰিছোঁ যে এই যুৱক দুজনৰ উত্তৰ নহওক এখেতসকলে চাকৰি কৰিছিল চাকৰি বাদ দি ব্যৱসায়ত লাগিছে আৰু এখেতসকলে নিজৰ যি চেষ্টা ফলত আগবাঢ়ি গৈছে